চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত শিৱসাগৰৰ দলমুখ চাৰিআলিত আজি পুনৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে চুতীয়া ছাত্ৰ সন্থাই মই দেখুৱাইছোঁ চুতীয়া ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সমিতিৰ শতাধিক কৰ্মী তথা বিষয়ববীয়াই ইয়াত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু চুতীয়া ৰাজ শাসনৰ কীৰ্তিচিহ্নসমূহ সঠিক সংৰক্ষণ সৌন্দৰ্যবৰ্ধনৰ লগতে অচিৰেই যাতে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰে স্বায়ত্ত শাসন প্ৰদান কৰে চুতীয়া জনগোষ্ঠীক তাৰ বাবে দাবী উখাপন কৰি এইধৰণে অৱস্থান ধৰ্মত কাৰ্যসূচী ৰূপায়ণ কৰিছে মই দেখুৱাইছোঁ এয়া মই ভাষ্য ল'ম এই সন্দৰ্ভত হয় ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়াটো আজি দীৰ্ঘদিনীয়া সমস্যা চৰকাৰ আহিছে চৰকাৰ গৈছে কোনো এখন চৰকাৰে ছয় জনগোষ্ঠী জনজাতিকৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা আজিলৈকে পালন কৰা হোৱা দেখা নাই সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা চুতীয়া জনগোষ্ঠীৰ স্বায়ত্ত শাসন প্ৰদান কৰা আৰু চুতীয়া জনগোষ্ঠীৰ চুতীয়া ৰাজশাসনৰ যিখিনি প্ৰাচীন কীৰ্তিচিহ্ন আছিলে সেইখিনি সংৰক্ষণ আৰু সৌন্দৰ্য প্ৰদানৰ দাবীত এলানি কাৰ্যসূচী ঘোষণা কৰিছিলে আজি তাৰ প্ৰথম কাৰ্যসূচী হিচাপে সমগ্ৰ অসমৰ লগতে আজি শিৱসাগৰ জিলাতো আমি অৱস্থান সমৰ্গত দুঘণ্টীয়া অৱস্থান ধৰ্মত পালন কাৰ্য ৰূপায়ণ কাৰ্য ৰূপায়ণ কৰিছোঁ এতিয়া চাওক যোৱা চৈধ্য দুহেজাৰ চৈধ্য চনৰ নিৰ্বাচনতেই বিজেপি নেতৃত্বাধীন চৰকাৰ যেতিয়া শাসনলৈ আহিছিল তেওঁলোকে নিৰ্বাচনী নিৰ্বাচনী সভাত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে ছয় জনগোষ্ঠীক তেওঁলোকৰ শাসনলৈ আহিলে ছমাহৰ ভিতৰত জনজাতিকৰণ কৰিম বুলি তেওঁলোকে কথা দিছিলে কিন্তু তাৰ সেই ক্ষেত্ৰতো তেওঁলোকে কোনো আজিলৈকে গুৰুত্বপূৰ্ণ ভূমিকা পালন নকৰিলে আৰু সেই নিৰ্বাচনতেই সেই নিৰ্বাচনতে তেওঁলোকে নিৰ্বাচনী ইষ্টাৰটোত তেওঁলোকে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি তেওঁলোকে নিৰ্বাচনী ইষ্টাৰত তেওঁ প্ৰকাশ পাইছিলে কিন্তু আজিলৈকে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত কোনো গুৰুত্বপূৰ্ণ ভূমিকা পালন নকৰিলে কিন্তু অথচ সমগ্ৰ ভাৰতবৰ্ষৰে সমগ্ৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ কিন্তু সাতাইছটকৈ জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিলে ঠিক তেনেকৈ অসমতো অসমতো বিজেপিৰ নেতৃত্বাধীন দুটা কাৰ্যকাল চলি আছে এতিয়া বৰ্তমান হিমন্ত বিশ্ব শৰ্মাই তৃতীয় বৰ্ষ পাৰ কৰিছে কিন্তু এইখন চৰকাৰেও যে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰাৰ পৰা বিৰত আছে বা তেওঁলোকে গুৰুত্বপূৰ্ণ আজিলৈকে পদক্ষেপ বা ভূমিকা পালন কৰা হোৱা দেখা নাই ঠিক তেনেকৈ আমি আমি সদৌ অসম চুতীয়া চাদ তন্টা শিৱসাগৰ জিলা সমিতিৰ পৰা এটা কথা স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ বিজেপি চৰকাৰক যে অতি সোনকালে যদি ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰে তেতিয়াহ'লে অধিক তীব্ৰতৰ আন্দোলন আমি গ্ৰহণ কৰিম ইয়াকে ক'লোঁ হয় আহোমসহ অসমৰ কেইবাটাও জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যদা প্ৰদানৰ বাবে দীৰ্ঘদিন ধৰি দাবী উখাপন কৰি আহিছে কিন্তু অসম চৰকাৰে যিধৰণে প্ৰস্তাৱ প্ৰেৰণ কৰিব লাগিছিলে সেই ধৰণৰ প্ৰস্তাৱো প্ৰেৰণ কৰা নাই কেন্দ্ৰীয় চৰকাৰলৈ যাৰ বাবে বিষয়টো ওলমি ৰৈছে আৰু এই ক্ষেত্ৰত তৎপৰতা কেন্দ্ৰীয় চৰকাৰেও গ্ৰহণ কৰা নাই যাৰ বাবে আজি পুনৰ শিৱসাগৰত চুতীয়া ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সমিতিয়ে ৰূপায়ণ কৰিছে অৱস্থান ধৰ্মঘট কাৰ্যসূচী